সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা থাকিল সকলোলৈকে। আজি নিউ ইয়েৰ বুলি একো স্পেচিয়েল নাই, পাৰ্টি কৰা নাই, তথাপিও আমাৰ ষ্টাফক আজি আমন্ত্ৰণ জনাইছে খাচী বস্তিলৈ, নাগাখাল খাচী বস্তি। তো আমাৰ ষ্টাফৰ লগত তালৈ গৈ আছোঁ, নাগাখাল খাচী বস্তি। গতিকে আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। বৰ্তমান আমি গৈ আছোঁ হাও পাহাৰৰ টিলাত আছে খাচী বস্তি। খাচীসকল প্ৰায় এই পাহাৰৰ টিলাতে থাকে, তো আমি তালৈ গৈ আছোঁ। বৰ্তমান আমি নাগাখাল খাচিয়াপুঞ্জী আহি পাইছোঁহি। নাগাখাল খাচিয়াপুঞ্জী ভিলেজ হেডমেনে তেওঁলোকৰ ঘৰলৈ আমাক লৈ আহিছে। খাচীসকলৰ প্ৰধান খেতি বুলি ক'বলৈ গ'লে তেওঁলোকে পাণ আৰু তামোলেই, লগতে জুম খেতিও কৰে। দেখিছেনে বাৰীত পাণ আৰু তামোলৰ গছ। এইফালে চাহ আৰু পিঠা দিছেহি খাবলৈ। হেপি নিউ ইয়েৰ। আপোনাৰ নাম কি আহে? আজি ৰাত কোনো প্ৰগ্ৰাম হোৱা নাই হে? এইপিনে খানা দি আছে, এইপিনে দালি আৰু কিয় কিয় চব্জি হে আছে? ডাল হে না, ডাল হে আৰু পৰ্ক হে কিয়া? পৰ্ক, চিকেন পৰ্ক আজি পুৰা চলি আছে খানা। এইপিনে হেপি নিউ ইয়েৰ, হেপি নিউ ইয়েৰ সবিকো, হেপি নিউ ইয়েৰ। এইফালে পুৰা খানা খাই আছে সকলোৱে। হেপি নিউ ইয়েৰ সবিকো, হেপি নিউ ইয়েৰ। ইয়াস কোনো লাভন, কোনো লাভন, কোনো লাভন, পুৰা খাই আছে লৰাবোৰে। বৰ্তমান আমি খোৱা বোৱা কৰি যাব লৈছোঁ। সকলোৱে খোৱাৰ পিছত এতিয়া প্ৰগ্ৰেম হ'ব হেনো, কিন্তু আমি প্ৰগ্ৰেমলৈ ৰখিব নোৱাৰোঁ। আজি মোৰ সৰু ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আজিলৈ বাই।